আজি গোটেই অসমবাসীৰ লগত আমি আজমল পৰিয়াল আজমল গ্ৰুপ অফ ইনষ্টিটিউশ্যন আৰু আমাৰ শিক্ষক শিক্ষয়িত্ৰী ছাত্ৰ ছাত্ৰী সকলোৱে আমি অতিকৈ আৱেগান্বিত হৈছো, অতিকৈ দুখত পৰিছো, কিয়নো এনেকুৱা এটা দুৰ্ভাগ্যজনক খবৰ আমি কেতিয়াও প্ৰত্যাশা কৰা নাছিলো। জুবিন গাৰ্গ এজন শিল্পী নাছিলে, তেখেত অসমৰ আৱেগ আছিলে, তেখেত যুৱ প্ৰজন্মৰ এটা আৱেগ আছিলে, তেখেতক অনুসৰণ কৰা সংগীত অনুৰাগীসকল আজি গোটেই বিশ্বত তেওঁলোকে ভাঙি পৰিছে, ভাষা হেৰুৱাইছে, তেওঁলোকৰ ভাৱ অনুভৱখিনি প্ৰকাশ কৰাৰ কোনো ভাষা তেওঁলোকৰ ওচৰত নাই। আজি আমি গোটেই আজমল পৰিয়ালক আজমল ইনষ্টিটিউশ্যন আমি সকলোৱে এই যিটো অসমবাসীৰ যিটো অনুভৱ, অসমবাসীৰ যিটো মনৰ অৱস্থা, আমাৰ সকলোৰে অৱস্থা একেই। আৰু সেইকাৰণে আজি আমি এনেকুৱা অৱস্থাত যে কি কৰিলে এনেকৈ এজন উচ্চ পৰ্যায়ৰ শিল্পীৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰা যাব আমি বুজি উঠিব পৰা নাই। তথাপিও আজি আমাৰ নাজিৰ আজমল মেমৰিয়েল কলেজ অফ এডুকেশ্যনৰ ছাত্ৰ ছাত্ৰীসকলে দিনৰ ভাগত এটা শোকসভাৰ আয়োজন কৰিছিলে আৰু লগতে ইয়াতে আমাৰ আজমল মডাৰ্ণ ৰেচিডেন্সিয়েল স্কুল গোপালনগৰৰ সমূহৰ ছাত্ৰীসকলক লৈ পেলাই আমাৰ আজমল গ্ৰুপ অফ ইনষ্টিটিউশ্যনৰ শিক্ষক শিক্ষয়িত্ৰীসকলক লৈ পেলাই আমি ইয়াতে বন্তি প্ৰজ্বলনেৰে তেখেতৰ প্ৰতি আমাৰ মনৰ ভাৱ আৰু যিটো আমি শ্ৰদ্ধা জ্ঞাপন কৰিব লাগে সেইখিনি আমি ইয়াতে তেখেতলৈ আমাৰ শ্ৰদ্ধা জ্ঞাপন কৰিছো। অতি দুখৰে আমি তেখেতক লাগিব বিচাৰিছো আৰু তেখেতৰ যিখিনি আদৰ্শ এইখিনি আদৰ্শ যাতে যুৱ প্ৰজন্মই ধৰি ৰাখে, অসমৰ প্ৰতি তেখেতৰ যিটো ভাৱ এই ভাৱটো সকলোৱে যাতে মনত ৰয়, অসমখনক আগুৱাই লৈ যোৱাৰ কাৰণে চেষ্টা কৰিলে আমি মনত কৰো জুবিন গাৰ্গৰ যিটো আত্মাই শান্তি পাব। আৰু আমি সকলোৱে আজিৰ দিনক এই প্ৰতিজ্ঞাবদ্ধ হৈছো জুবিন গাৰ্গৰ আদৰ্শৰে আমি মানি চলি পেলাই আমি অসমক আগুৱাই লৈ তেখেতৰ সপোন বাস্তৱায়িত কৰিলে নিশ্চয় তেখেতৰ আত্মাই সদ্গতি পাব আৰু তেখেতৰ আত্মাই শান্তি পাব। আমি আল্লাহ তাআলা ঈশ্বৰৰ ওচৰত জুবিন গাৰ্গৰ আত্মাৰ শান্তি বিচাৰি আৰু বিশেষকে তেখেতৰ অনুৰাগী পৰিয়ালবৰ্গ সকলোৱে আজি যেনেকুৱা মনৰ ভাৱ তাতে ধৈৰ্য ৰখাৰ কাৰণে আমি দোৱা প্ৰাৰ্থনা কৰিছো। এই এনেকুৱা এটা দুখজনক পৰিৱেশত বিশেষকে আমি ভালকে চিন্তা কৰিব পৰা নোৱাৰো এটা অৱস্থা। তথাপিও আমাৰ ট্ৰাষ্টি মহাবদৰুদ্দিন আজমল সাহেব, সিৰাজউদ্দিন আজমল চাহাবে তেওঁলোকেও জুবিন গাৰ্গৰ তেখেত আত্মাৰ সদ্গতি কামনা কৰি পেলাই তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ মনৰ ভাৱ প্ৰকাশ কৰিছে। আৰু বিশেষভাৱে আমি আজি আমাৰ অৰ্গেনাইজেশ্যন কেইখনৰ ফালৰ পৰা তেওঁলোকলৈ কথা হৈছে আৰু ইতিমধ্যে আমাৰ ট্ৰাষ্টি মহাবদৰুদ্দিন আজমল চাহাব আৰু সিৰাজউদ্দিন আজমল চাহাবে তেওঁলোকে চিন্তা চৰ্চা কৰিছে যে এনেকুৱা এজন চিৰযুগমীয়া মানুহৰ চিৰযুগমীয়া শিল্পীৰ তেখেতৰ এই আদৰ্শকে তেখেতক চিৰযুগমীয়া কৰি ৰাখিবলৈ আমাৰ আজমল ফাউণ্ডেশ্যনৰ মানে যিখিনি শিক্ষানুষ্ঠান আছে এই শিক্ষানুষ্ঠান কেইখনৰ তাতে বিশেষভাৱে আমি পাৰ্মানেণ্টলি কিবা এটা বিল্ডিঙৰ বা কিবা এটা উইংৰ নামকৰণৰ চিন্তা চৰ্চা চলি আছে। আমি অলপ কেইদিনৰ ভিতৰত আলোচনা কৰি পেলাই আমাৰ এই চিৰযুগমীয়া শিল্পীজনৰ আত্মাৰ শান্তিৰ কাৰণে এনেকুৱা এটা পদক্ষেপ ল'ম বুলি ইতিমধ্যে আমাৰ ট্ৰাষ্টিসকলে জনাইছে। মানে তেওঁ স্মৃতি হিচাপে আপোনালোকে আজমল ফাউণ্ডেশ্যনে হয়, তেখেতৰ স্মৃতিত আজমল ফাউণ্ডেশ্যনৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আছে, তাৰ মাজত তেখেতৰ যিটো মানে ষ্টেটাছ তাৰ লগত সংগতি ৰাখি পেলাই তেওঁলোকে এটা পদক্ষেপ ল'ব যাতে এখন অনুষ্ঠানৰ এটা কমচে কম এটা উইংৰ নামকৰণেৰে তেখেতক আমি চিৰযুগমীয়া কৰি ৰখাৰ যত্ন কৰিম।